Jai Sri Ram. Good morning guys. So কেনে আছে সবে? So এটো নতুন ব্লগ আহি আছে গুবু ফালৰ পৰা. So এয়া বাসন্তি পইচা পাতি একো নাই মোৰ জানতে যাম আৰু. So বাকি প্ল্যানিং একো নাছিলে জয়মেছে কৈছে এই বাইক কিবা ৰেপ কৰি আছে. So তাৰছত যাম তাৰছত কৈছে ইনে ব্লগ কেইটামান শ্বুট কৰি লাগি. So বহুত দিনৰ পাছত এইটো so এইটো নতুন জাষ্ট ৰিসেন্টলি মই কালি গোপ্ৰ এটা লৈছোঁ. So তাৰ ৰিভিউ ক'ব গ'লে ইয়াতে ওলাই যাব গোটেই যেনেকৈ আহে. লবণ ঘাট কামবা সো এতিয়া বৰ্তমান লাইভ ওপেনিং জয়মেছৰ লগ কৰিম লবণ ঘাটত লগ কৰাৰ পাছত বাকী ক'ত কি প্লেন হয় চাই লওঁ গ্ৰেজুৱেট স্কুললৈ টিউব আছে মোৰ বাসন্তীৰ লগত বেছি কি হয় Ram Ram. So yeah, joy. Backward কৰিলে নতুন ৰেপ. Salad is a black. দেখি পোৱা নাই. আমাৰ মেইন মানুহ. লবণ ঘাট. হা?
মজা আহিল বে মজা আহিল সো আমাৰ এক্সৰ হেলমেট পৰি গ'ল একো নাই মই ধৰিম ন তই ধৰ হাত দে এইটো হাতে লৈ আহিবি যা তই একো নাই মই আছো এইটো হৈ গ'ল আমাৰ ইয়াত পটকে যাব পাৰি আৰু ন লাহেকে ঘৰ যাওঁ চ' বৰ্তমান আমি গৈ আছোঁ এতিয়া আকৌ ঘৰ কেলৈকে ভাগৰ লাগিছে ভোকো লাগিছে অলপ উৎপাত কৰিব আহিলোঁ জাষ্ট এইটো একো ৰাইডিঙৰ একো নাছিলে জাষ্ট একদম নৰ্মেলকৈ ৰিভিউ দিবলৈ ভিডিঅ' এটা বনালোঁ আমি যাব পাৰি তেতিয়া বৈ চ' লাহে ধীৰে যাওঁগৈ ঘৰলৈ रखाबी ना कि घुमाबी ना कि जा